एक गुरुत्वपूर्ण खबर लय पुनर्बार स्टुडियोत मय नेना पीएफआई विरुद्ध अधिक कठोर हो परिसे एटा केन्द्रीय सरकार आरो एबार ट्विटर अकाउंट बन्ध करि दिसे पीएफआई केन्द्रीय सरकारे हबिखेस जनायसु टाइम मिटर दर्शक लगे गुरुत्वपूर्ण खबर तो इमुटर बिग ब्रेकिंग न्यूज पीएफआई विरुद्ध अधिक कठोर हो परिसे केन्द्र एबार पीएफआई ट्विटर अकाउंट निषिद्ध करि दिसे केन्द्र এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ পিএফআই টুইটাৰ একাউণ্ট বন্ধ কৰি দিয়া হৈছে আৰু 5 বছৰৰ বাবে নিষিদ্ধ কৰি দিয়া পিছতে টুইটাৰ একাউণ্ট বন্ধ কৰিছে পিএফআই ভাৰত চৰকাৰৰ অভিযোগৰ পিছতে ব্লক কৰি দিছে টুইটাৰ একাউণ্ট আৰু প্ৰতিখন ৰাজ্যতে পিএফআই বিৰুদ্ধে অভিযান চলাইছে আৰক্ষীয়ে আৰু সেই অভিযানৰ পিছতে এতিয়া টুইটাৰ একাউণ্টটো বন্ধ কৰি দিছে ৰাজ্যই राज्य राज्य सील कर दिया हुसे पीएफआई कार्यालय समूह और पीएफआई विरुद्ध अधिक कठोर हो परिसे केन्द्र सरकार और इतिमध्ये पीएफआई ट्विटर अकाउंट निषिद्ध कर दिसे केन्द्र सरकार এই মুহূৰ্তত ডাঙৰ খবৰটো জনাই আছো টাইম এইটৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো 5 বছৰৰ বাবে নিষিদ্ধ কৰি দিয়াৰ পিছতে এটা টুইটাৰ একাউণ্ট বন্ধ কৰি দিছে পিএফআই আৰু ভাৰত চৰকাৰৰ অভিযোগৰ পিছতে ব্লক কৰি দিছে টুইটাৰ একাউণ্ট এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আৰু যেতিয়া প্ৰতিখন ৰাজ্যতে পিএফআই বিৰুদ্ধে অভিযান চলাই আছে আৰক্ষী আৰু সেই অভিযানৰ মাজতে এটা ৰাজ্য ৰাজ্য সিল কৰি দিয়া হৈছে পিএফআই কাৰ্যালয় সমূহ আৰু তাৰ মাজতে এটা নিষিদ্ধ কৰি দিছে পিএফআই টুইটাৰ একাউণ্ট আৰু 5 বছৰৰ বাবে নিষিদ্ধ কৰি দিয়াৰ পিছতে টুইটাৰ একাউণ্ট বন্ধ কৰি দিছে পিএফআই আৰু ভাৰত চৰকাৰে অভিযোগ উত্থাপন কৰিছিল হৈ অভিযোগৰ পিছতে ব্লক কৰি দিছিল টুইটাৰ একাউণ্ট আৰু যেতিয়া পিএফআই বিৰুদ্ধে এতিয়া ৰাজ্যজৰী অভিযান অব্যাহত আছে আৰু কি আৰু তাৰ মাজতে ৰাজ্য ৰাজ্য সিল কৰি দিয়া হৈছিল পিএফআই কাৰ্যালয় আৰু এবাৰ পিএফআই টুইটাৰ একাউণ্ট বন্ধ কৰি দিছে কেন্দ্ৰীয় চৰকাৰে আৰু ভাৰত চৰকাৰৰ অভিযোগৰ পিছতে এই সিদ্ধান্ত লৈছে কেন্দ্ৰীয় চৰকাৰে এমুটৰ বিগ ব্ৰেকিং নিউজ জনাই আছো টাইম এটৰ দৰ্শকসকলক পিএফআই বিৰুদ্ধে অতি কঠোৰ হৈ পৰিছে এতিয়া কেন্দ্ৰীয় চৰকাৰ যেতিয়া ৰাজ্যত পিএফআইৰ অভিযান অব্যাহত আছে তাৰ মাজতে টুইটাৰ একাউণ্ট এবাৰ নিষিদ্ধ কৰি দিছে কেন্দ্ৰই ৰাজ্যই ৰাজ্যই সিল কৰি দিয়া হৈছিল পিএফআই কাৰ্যালয়সমূহ আৰু এবাৰ 5 বছৰৰ বাবে নিষিদ্ধ কৰি দিয়াৰ পিছতে টুইটাৰ একাউণ্টটো বন্ধ কৰি দিছে পিএফআই আৰু ভাৰত চৰকাৰে যি অভিযোগ উত্থাপন কৰিছিল সেই অভিযোগৰ পিছতে ব্লক কৰি দিছে টুইটাৰ একাউণ্ট টুইটাৰ একাউণ্ট বন্ধ কৰি দিয়াৰ পিছতে পিএফআই একাউণ্টৰ বা কোনো পোষ্ট তেওঁলোকে দিব নোৱাৰিব আৰু তাৰ বাবে টুইটাৰ একাউণ্টটো বন্ধ কৰি দিছে আৰু প্ৰতিখন ৰাজ্যতে পিএফআইৰ বিৰুদ্ধে অভিযানৰ মাজতে ৰাজ্য ৰাজ্য সিল কৰি দিয়া কাৰ্যালয় সিল কৰি দিয়াৰ মাজতে এই সিদ্ধান্ত লৈছে এতিয়া কেন্দ্ৰীয় চৰকাৰে